আমাৰ টপিকটো হ'ল ইউৰিন এনালাইসিস টোৰ বিষয়ে আমি পঢ়িব বিচাৰি আছো বা ইউৰিন এনালাইসিস টোৰ বিষয়ে কমপ্লিটলি জানিম কেনেকুৱা প্ৰসেস আছে কেটা প্ৰসেস আছে আৰু কেনেকৈ কৰিব পাৰো ঠিক আছে নেক্সট স্লাইডখন দিয়া আচ্ছা আগে আমি ইউৰিন এনালাইসিস টো পঢ়িব যোৱাৰ আগতে আমি প্ৰথমে বুজিব লাগিব যে ইউৰিন টো এনালাইসিস আমি কেতিয়া কৰিব লাগে কেতিয়া ইম্পৰ্টেন্ট আমি কেনেকৈ গম পাম যে ইউৰিন টো এনালাইসিস কৰিব লাগে এনালাইসিস মানে কি হ'ল এক্সামিনেশন কৰা পৰীক্ষা কৰা টেষ্ট কৰা হয় নহয় তো গতিকে প্ৰথমে আমি বুজিব লাগিব যে ইউৰিন এনালাইসিস টো কেতিয়া কৰিবলগীয়া হ'ব পাৰে যেনে সাসপেক্টেড ৰিনেল ডিজিজ বুলি কোৱা লগতে যেতিয়া আমাৰ ৰিনেল মানে কিডনিৰ যিবিলাক ডিজিজ মু সন্দেহজনক কিছুমান যদি ডিজিজ হৈ যায় ধৰিলে সাপোজ সন্দেহৰ কাৰণে মানুহ টেষ্ট কৰে যে মোৰ এটো হ'ব পাৰে নেকি এটো হৈছে নেকি তো সেই বস্তুখিনি জানিবৰ কাৰণে আমি সদায় টেষ্ট কৰো এটা সাসপেক্টেড ৰিনেল ডিজিজৰ আন্ডাৰ কি হ'ব পাৰে যেনে মোৰ গ্লোমেৰুলোনেফ্ৰোসিস হৈ আছে নেকি বা মোৰ নেফ্ৰোটিক সিনড্ৰোম হৈ আছে নেকি বা পাইলোনেফ্ৰোটাইটিস হৈ আছে নেকি বা ৰিনেল ফেইলিয়াৰ হৈ আছে নেকি তো এই বস্তুখিনি আমাৰ বডিত যেতিয়া সন্দেহজনক হ'ব ধৰিলো আমাৰ কিডনিৰ এনি ডিজিজ যিকোনো ডিজিজ মোক কিডনি ধৰিলে যিকোনো ডিজিজ কিবা এটা হৈ আছে তাৰ সন্দেহটো মাৰিবৰ কাৰণে সেই সন্দেহটো দূৰ কৰিবৰ কাৰণে আমি কি কৰিম আমি ইউৰিন এনালাইসিস কৰিম সেকেন্ড থিং ইউটিআই ডায়াগনোসিস ইউটিআই মানে জানা ইউৰিনাৰী ট্ৰেক ইনফেকশন তো আমাৰ ইউৰিনাৰী ট্ৰেকত যেতিয়া ইনফেকশন হৈ থাকিব যেতিয়া আমাৰ সৰুখুৰা অলপ প্ৰবলেম হৈ থাকিব পেছাব ঘন হ'ব ইউৰিন বেছিকৈ লাগি থাকিব সেইখিনি সময়ত আমি ইউটিআই ডায়াগনোস কৰিবৰ কাৰণে মানে আমাৰ ইউটিআই হৈ আছে নেকি বা ইউটিআই এনেকুৱা ইনফেকশন হৈ আছে নেকি সেইটো আমি কনফাৰ্ম কৰিবৰ কাৰণে ইউৰিন এনালাইসিস কৰো ঠিক তেনেকৈ মেটাবলিক ডিসঅৰ্ডাৰ যেনে ডায়াবেটিস মেলিটাছটো যেতিয়া আমাৰ বডিত সন্দেহ হ'ব তেতিয়াও দৰকাৰ হ'ব ইউৰিন এনালাইসিস কৰিবলৈ ডিফাৰেন্সিয়েল ডায়াগনোসিস অফ জন্ডিস আমাৰ বডিত যেতিয়া জন্ডিছৰো সন্দেহ আহিব সাসপেক্ট যেতিয়া কৰিম আমাৰ বলে এনেকুৱা ফিল হৈ আছে যে মোৰ বডিত জন্ডিছ হৈ আছে নেকি কিবা হৈছে নেকি তেতিয়া আমি জন্ডিছৰ নিচিনা হৈ থাকিলে আমি কি কৰিম এই ইউৰিন এনালাইসিস কৰিম আৰু মোস্টলি এটো সবে জানে ডায়াগনোসিস অফ প্ৰেগনেন্সি আমি প্ৰেগনেন্সিৰ কাৰণে ফাৰ্স্ট স্টেপ কি আছে আমি প্ৰেগনেন্সিটো কনফাৰ্ম কৰিবৰ কাৰণে ফাৰ্স্ট স্টেপ আমি কি কৰিব লাগে ইউৰিন টেষ্টটো কৰিব লাগিব হেতুকে কোৱা হয় ইউৰিন এনালাইসিস ওকে নেক্সট স্লাইড এটা ইউৰিনৰ মানে গুটেখিনি যোৱা আগতে ইউৰিন এনালাইসিস কৰিব যোৱা আগতে আমি প্ৰথম বুজিব লাগিব ইউৰিনত কম্পোজিশন কি মানে ইউৰিনত থাকে কি আৰু কম্পোজিশন বুলি ক'লে এটাই বুজিবা যে ইউৰিনত বস্তুবিলাক থাকে কি বস্তু ইউৰিনত পোৱা যায় তো ইউৰিনৰ ভলিউমটো অলৰেডি দেখিছা আমি আগতে ক্লাছতো পঢ়ি আহিছিলো ন মে হেৰিটো অফলাইন ক্লাছত যে 700 টু 2500 ৰ ভিতৰত আমি থাকিব লাগে এভাৰেজটো কিমান 1200 আছিল এভাৰেজ কিমান আছিল স্পেসিফিক গ্ৰেভিটি কিমান আছে 1.003 to 1.030 pH to সোয়া কিমান আছে 4.6 to 7.0 গ্লুকোজ সোয়া কিমান থাকিব লাগে greater than 0.5 no এটো কয় হেৰি less than আছিল নে greater than less than 0.5 mg কে তলত থাকিব লাগিব তাৰ ওপৰত থাকিলে মানুহটো ডায়াবেটিক্সৰ মানে সন্দেহ হ'ব পাৰে যে ডায়াবেটিস হৈ থাকিব পাৰে নেকি ঠিক আছে তাৰপিছত প্ৰটিন সোয়া less than 150 mg urobilinogen soa 0.5 to 4.0 gram creatinine soa male or কাৰণে 14 to 26 mg per kg থাকিব লাগে আৰু ফিমেলৰ কাৰণে 11 to 20 mg per kg থাকিব লাগে ঠিক তেনেকৈ ইউৰিয়া নাইট্ৰজেন আছে ইউৰিয়া নাইট্ৰজেন সোa 12 to 20 gm থাকিব লাগে গ্ৰাম মানে ইউৰিক এসিড সোডিয়াম তো সোa 40 পৰা 200 মিলি ইকুইভ্যালেন্ট MEQ বুলি কোৱা হয় এটো কিয়টো এটা ইউনিট এবিলাক যিমান বিলাক লিখা আছে এবিলাক ইউনিট হয় ঠিক আছে তো পটাছিয়াম কিমান থাকিব 25 to 125 MEQ ক্লোৰাইড কিমান থাকিব 110 to 250 MEQ ক্যালসিয়াম কিমান থাকিব 50 to 150 mg RBC epithelial cells WBC আমাৰ ইউৰিনত কিমান থাকিব লাগে less or equal than এটো কোৱা হয় less or equal than 1 to 2 per high power field মানে এটো কথাটো আহিল parts of urine analysis এটো হল মেইন আমাৰ মনত ৰাখিবলগীয়া হল ঠিক আছে মনত ৰাখিবলগীয়া মেইন যিটা টাইপ একিটা আমি অলৰেডি আগতে পঢ়ি আছো অলপ তোমালোকৰ ৰিভাইজ হৈ গৈ থাকিব parts of urine analysis বুলি কোৱা লগতে urine analysis বুলি কোৱা লগতে তোমালোকে এটা বুজিবা complete urine examination কি কলো complete urine examination তো complete urine examination বুলি কোৱা লগতে আমি তাক খালি চকুৰেও চাব লাগিব কেমিক্যালিও তাক এক্সামিনেশন কৰি চাব লাগিব বা মাইক্ৰোস্কোপিক্যালিও চাব লাগিব গতিকে হেই কিটা কৰি চাব কাৰণে আমাক কি লাগিব চাৰিটা পাৰ্টস লাগিব কিছুমান ৰাইটাৰে ধৰি দিয়া হৈছে তো তুমি চাৰিটা পাৰ্টতে ভগুৱা বা তিনটা পাৰ্টতে ভগুৱা কোনোটো ভুল নহয় তুমি তিনটা বুলি কলেও শুদ্ধ হ'ব চাৰিটা বুলি কলেও কাৰেক্ট হ'ব শুদ্ধ হ'ব এটো ভুল নাই তো আমি চাইলো পাৰ্টস অফ ইউৰিন এনালাইসিসৰ প্ৰথমটো হল এডেকুৱেসি অফ স্পেচিমেন টু এডেকুৱেসি টু মেইনটেইন কৰিব লাগিব স্পেচিমেন মানে হল স্যাম্পলটো আমি ইউৰিনৰ যেটো স্পেচিমেন কালেক্ট কৰিম বা পেশেন্টৰ পৰা লম সেই বস্তুটোৰ টা এডেকুৱেসি টু মেইনটেইন কৰিব লাগিব এডেকুৱেসি মানে তাৰ যেটো গুণখিনি একদম ৰক্ষা কৰিব লাগিব জধাই মধাই কামবিলাক কৰিলে নহব হেতুকে কোৱা হৈছে এডেকুৱেসি নেক্সট
ফিজিক্যাল বা গ্ৰছ এক্সামিনেশ্যন ফিজিক্যাল বা গ্ৰছ এক্সামিনেশ্যন তো ফিজিক্যাল বা গ্ৰছ এক্সামিনেশ্যনৰ অৰ্থটো এইটো হয় যে আমি খালী চকুৰে যিটো চাম খালী চকুৰে দেখা পিছত যিখিনি আমি এক্সামিন কৰিব পাৰোঁ খালী চকুৰে যিখিনি বস্তু আমি চাই পেলাই আমি যিটো ৰিপৰ্ট তৈয়াৰ কৰিব পাৰোঁ সেইটো হৈছে ফিজিক্যাল বা গ্ৰছ এক্সামিনেশ্যন নাম্বাৰ 3ত কি আছে কেমিক্যাল এক্সামিনেশ্যন তো কেমিক্যাল এক্সামিনেশ্যনটো কি হ'ল যেটো কেমিক্যাল এক্সামিনেশ্যন হয় এটো আমি কেমিক্যালি তাক আমি পৰীক্ষা কৰিম সাপোজ দিলো মই সুগাৰ চাব পাৰোঁ কেমিক্যাল দি পেলাই কিছুমান ৰিএজেন্ট দিলো ইউৰিন দিলো তাক আমি হিট দিলো তাৰপিছত বাৰ্নাৰ দি হিট কৰিলো বইল কৰিলো তাৰপিছত আমি তাৰ ৰিঅ্যাকচন সাম প্ৰেচিপিটেশন পৰিছে নে কালাৰ চেঞ্জ হৈছে নে এইবিলাক চাই পেলাই যেতিয়া আমি ৰিজাল্ট বিলাক বিচাৰি পাম সেইবিলাকক কোৱা হ'ব কেমিক্যাল এক্সামিনেশ্যন লাষ্ট ওয়ান ইজ মাইক্ৰোস্কোপিক এক্সামিনেশ্যন মাইক্ৰোস্কোপিক্যাল তো ইয়াত নামটোতে অৰ্থটো সোমাই আছে মাইক্ৰোস্কোপিক্যাল মিন্স মাইক্ৰোস্কোপ লাগিব তো মাইক্ৰোস্কোপিক্যালি আমি যিবিলাক এক্সাম কৰিম ধৰিলো ইউৰিন এটা ললো ইউৰিনটো আমি স্লাইডত ধুনিয়াকে তাক লৈ ললো স্লাইডত লৈ তাক আমি মাইক্ৰোস্কোপৰ সহায়ত যেতিয়া ইউৰিনৰ ভিতৰত কি কিনো সেলস আছে কি বস্তু আছে সেই বস্তুটো যেতিয়া চাম আমি হেতুকে কোৱা হ'ব মাইক্ৰোস্কোপিক্যালি এক্সামিনেশ্যন নেক্সট স্লাইড তো আমি গুটে কিটা পঢ়িব যোৱাৰ আগতে আগে এডেকুৱেসি অফ স্পেচিমেনটো চাইলো এডেকুৱেসি বুলি কোৱাৰ লগতে এটা চোৱা আমাৰ যিটো স্পেচিমেনটো কি হ'ব লাগিব শুড বি কালেক্টেড ইন এ ক্লিন কন্টেইনাৰ আমি সদায় ক্লিন কন্টেইনাৰতে আমি সদায় ইউৰিনৰ স্পেচিমেনটো কালেকচন কৰিব লাগিব আমি বেলেগ খেমেকি থকা টিটি থকা লেটেৰা তাত আমি লব নোৱাৰো আৰু কি হয় স্পেচিমেনটো শুড বি প্ৰপাৰলি labeled name age sex id nong with date and time of collection মানে আমাৰ পেশেন্টৰ পটগুটি লেভেল খিনি কৰিব লাগিব তাৰ বেসিক যেটো ইম্পৰ্টেন্ট তাৰ নামটো লিখিব লাগিব পেশেন্টজনৰ নাম লিখিব লাগিব যাপা তুমি ইউৰিন স্যাম্পলটো কালেক্ট কৰি আছা পেশেন্টজনৰ নাম তাৰপিছত পেশেন্টজনৰ বয়স পেশেন্টজনৰ জেন্ডাৰটো কি আৰু আইডি নাম্বাৰ কি সবৰে এটা আইডি নাম্বাৰ থাকে ন আজি মৰ্নিংৰ পৰা ধৰিলে 10টা পেশেন্ট আহিব এক নম্বৰ ধাতু 1 2 নম্বৰ ধাতু 2 ঠিক তেনেকৈ সেই আইডি নাম্বাৰটো লাগিব আৰু ডেট আৰু টাইমটো বহুত ইম্পৰ্টেন্ট ইউৰিনটো কেটা বজাত কালেকচন হৈছে আৰু কেটা তাৰিখে কালেকচন হৈছে হেতু সবতকৈ ইম্পৰ্টেন্ট ইউৰিন বুলি নহয় মেডিকেল ল্যাবৰেটৰীত তুমি যিমানে কাম নকৰা এনি স্যাম্পল জি স্যাম্পল নকৰা এই স্যাম্পলত এই বস্তুখিনি লাগিবই নাম লিখা বয়স লিখা ডেট এন্ড টাইম লিখা খিনি বহুত ইম্পৰ্টেন্ট লাষ্ট ওয়ানত কি দিছে যে it should not be so sign of contamination মানে কন্টামিনেশনৰ কোনো ধৰণৰ সাইন দেখাব নোৱাৰিব কন্টামিনেশন মানে হল লেটেৰা ইনফেকশন ইনফ্লামেশন ইউৰিনটো যাতে কোনো ধৰণৰ লেটেৰা নহয় মানে এটো অলপ স্লাইডলি ফাৰ্স্ট পইণ্টৰ লগতে মিলি আছে মানে ইয়াৰ অৰ্থটো এটো তুমি ক্লিন কন্টেইনাৰত ৰাখিব লাগিব বিকজ কন্টামিনেশন যাতে নহওক ঠিক আছে নেক্সট স্লাইড এটা কালেকচনৰ প্ৰসেসটো বহু আমি ইউৰিনটো কেনেকৈ কালেকচন কৰো একদম ভালকে এখিনি ইম্পৰ্টেন্টলি শুনিলোৱা আমি সোয়া ইউৰিনৰ কালেকচনত আমি যিকোনো সময়ত কৰিব পাৰো কেতিয়াবা মানে সব 24 আৱাৰ্স লব পাৰো আৰু মৰ্নিংও লব পাৰো গতিকে আমাৰ ডায়েটিশিয়ান ফিজিশিয়ানৰ ওপৰত কথা সৰি ডায়েটিশিয়ান নহয় ফিজিশিয়ান বা আৰু কি বুলি কয় আমাৰ ডক্টৰ আছে যেনেকৈ তোমাক প্ৰেসক্ৰাইব কৰে তেনেকৈ লিখিব লাগিব ইয়াত সোয়া ফাৰ্স্ট আমি মৰ্নিং ভয়েডিং মানে হল আমি ইউৰিন কৰাটোকে ভয়েডিং বুলি কয় যদি আমি বাথৰুমত ইউৰিন যে কৰি থাকো হেতু কয় ভয়েডিং তো ফাৰ্স্ট মৰ্নিংত আমি কেনেকৈ কালেক্ট কৰিম এটো সোয়া most concentrated morning to কাৰণে morning to কি হকানে দৰকাৰ হয় চাবা morning or urine to আমাৰ কাৰণে দৰকাৰ হয় most concentrated হয় morning or যেটো urine হয় এটো mostly concentrated থাকে তাত যিমান আছে cells epithelial cells disease হক nitrogen urea protein glucose আমাৰ বডি যিমান বিলাক আছে গতে ৰাতিটো আমাৰ বডিত মেটাবলিক কাম হয় কিডনিয়ে কি কৰে urinary blood জমা কৰি থয় আৰু হে যেতিয়া ফাৰ্স্ট মৰ্নিং খিনি আমি লৈ লও তাত আমি সবতকে বেছিকে কনসেন্ট্ৰেটেড পাম আৰু তাত কি হ'ব এসিডিক pH থাকিব কি থাকিব হে ইউৰিন খিনিত এসিডিক pH হ'ব আমি কেমিক্যাল এক্সামিনেশ্যন কৰিবৰ কাৰণে এক্সট্ৰা এসিড প্লাস কৰি ল'ব লাগে ইউৰিনটোত এক্সট্ৰা গ্লেসিয়াল এসিটিক হওক বা এসিটিক এসিড হওক আমি যোগ কৰি তাক আমি এসিডিক বনাব লাগে কিন্তু মৰ্নিং যেতিয়া আমি ইউৰিনটো আমি কালেক্ট কৰিম সেই ইউৰিনটো অলৰেডি এসিডিক থাকিব ঠিক আছে formed element like cast and cell এই cast আৰু cells cast cell বা বেলেগ cells এই cells বিলাক কত থাকে এই মৰ্নিং টুত বেছিকে পোৱা যায় যেবিলাক আমি পিছত মাইক্ৰোস্কোপিক্যালি পঢ়িলে আমি এইবিলাক সেলৰ বিষয়ে ডিটেইলছত বুজিম এতিয়া চোৱা এই মৰ্নিংৰ যেটো ইউৰিনটো আমাক কেতিয়া ইম্পৰ্টেন্ট হয় ইউজ ফৰ মানে কেতিয়া দৰকাৰ কিয় কালেক্ট কৰা হয় মৰ্নিংটো লাগে ৰুটিন এক্সামিনেশ্যন অফ ইউৰিন ৰুটিন মানে অৰ্থটো হল কমপ্লিট এক্সামিনেশ্যন কমপ্লিট বুলি ক'লে গুটে তিনটা আহিব ফিজিক্যালও আহিব কেমিক্যালও আহিব মাইক্ৰোস্কোপিক্যালও আহিব ঠিক আছে ফাস্টিং গ্লুকোজ আমি ৰাতিপুৱা খালি পেটত যেনেকৈ সুগাৰ টেষ্ট কৰো ফাস্টিং ব্লাড সুগাৰ কৰো ঠিক তেনেকৈ ফাস্টিং ইউৰিন সুগাৰো কৰিব পাৰো হেতু কাৰণে আমাক কি লাগিব মৰ্নিং ইউৰিন প্ৰটিন টেষ্টৰ কাৰণে লাগিব প্ৰেগনেন্সি কাৰণে মৰ্নিংটো লাগে এটো সদায় মনত ৰাখিবা যিবিলাক ফিমেল মানুহ বা যিবিলাক ফিমেল একচুয়ালি পাছলৈ যেটা প্ৰেগনেন্ট হলে কি হ'ব লাগে সেই মৰ্নিংৰ যেটো ৰিজাল্ট হ'ব মৰ্নিংৰ ৰিজাল্টটো সবতকৈ বেছি একুৰেট হ'ব দিনৰ যিকোনো টাইমত যেতিয়া আমি কি বুলি কয় সেই মানুহজনে প্ৰেগনেন্সি টেষ্ট কৰিব তেতিয়া হয়তো ফলস পজিটিভ দেখাব পাৰে বা ফলস নেগেটিভ দেখাব পাৰে কিন্তু মৰ্নিংটো একদম এপ্ৰোপ্ৰিয়েট হয় আৰু একুৰেট হয় হেতু কাৰণে প্ৰেগনেন্সি টেষ্টৰ কাৰণে আমাক সদায় ফাৰ্স্ট মৰ্নিংৰ স্যাম্পলটো লাগে তাৰপিছত মাইক্ৰোস্কোপিক্যাল এনালাইসিসৰ কাৰণে সেলুলাৰ এলিমেন্ট বিলাক চাবৰ কাৰণে মৰ্নিং লাগে হয় নহয় যেহেতু ইয়াত ফৰ্ম এলিমেন্ট বিলাক ইয়াত পোৱা যায়
যিমানবিলাক চেলছ আছে মৰ্নিং সময়ত তাত সব পোৱা যায় হেতু কাৰণে আমি মাইক্ৰোস্কোপত চাব লগিয়া হলে মৰ্নিং ইউৰিনটোৱে লাগিব কাৰণ তাতেহে সব চেলছবিলাক থাকিব বা পোৱা যাব নেক্সট স্লাইড না প্ৰিভিয়াছ আৰু এটা আছে ৰেন্ডম স্পেচিমেন ঠিক আছে আৰু এটা আমি ৰেন্ডমলি এবা মৰ্নিং ললো এটা ৰেন্ডম যেতিয়া তেতিয়া ল'ব পাৰো ধৰি লও এতিয়া কোনোবা এজন পেশেন্ট আহিছে বলে মোৰ ইউৰিনটো অমুক অসুবিধা হৈছে মোৰ ইউৰিনটো দিনটোত বেছিকে গৈ আছে বা মোৰ এনেকুৱা সমস্যা যিকোনো সমস্যা কাৰণে কৰিলে তুমি ইউৰিনটো খালি জাস্ট কি কৰিব লাগে এক্সামিন কৰিব লাগে যিকোনো সময়ত ল'ব পাৰা হেতু কোৱা হয় ৰেন্ডম স্পেচিমেন কালেকচন তো ৰেন্ডমটো কি হয় এটো ক্যান বি কালেক্টেড এট এনি পইণ্ট অফ টাইম মানে 24 আৱাৰ্ছৰ ভিতৰত যিকোনো সময়তে তুমি কালেক্ট কৰিব পাৰা কোনো প্ৰবলেম নাই আৰু তা কিয় লাগে ৰুটিন এক্সামিনেশন এটুকু ৰুটিন এক্সামিনেশনে কৰিব পৰা যায় কিন্তু মৰ্নিংটোতকে এটো বেটাৰ নহয় মৰ্নিংটো বেছি বেটাৰ হয় খালি পেটটো ঠিক আছে মানে একদম শুই উঠাটো বেছি বেটাৰ হয় কিন্তু কাম একেটাই ইয়াতো ইমান প্ৰবলেম নহয় চলি যায় ঠিক আছে নেক্সট পোষ্ট পেৰেন্ডিয়েল স্পেচিমেন যেনেকে ফাস্টিং আছিল মৰ্নিং খালি পেটত ভাত খোৱা 2 ঘণ্টা পিছতো বা ভাত খোৱা 1.5 ঘণ্টা পিছতো আমি ইউৰিন দিব পাৰো হেতু কি হয় কালেক্টেড 2 আৱাৰ্ছ আফটাৰ এ মিল ইন দা আফটাৰনুন এটু কিন্তু এটা কন্ডিশন বনাইছে যেতিয়া আমি দুপৰীয়া আহাৰ খোৱাৰ 2 ঘণ্টাৰ পিছত আমি কি কৰিম যেতে ইউৰিনটো দিম তাক কোৱা হ'ব পোষ্ট পেৰেন্ডিয়েল স্পেচিমেন এটু বুজিছা ৰেবিনা বুজিছা পোষ্ট পেৰেন্ডিয়েল বুজা নাই collected 2 hours after a meal in the afternoon মানে ঘটনাটো কি কৈছে দুপৰীয়া এটো আফটারনুন মানে কি হয় দুপৰীয়া এটো কয় তো দুপৰীয়া সময়ত যেতিয়া আমি আহাৰ গ্ৰহণ কৰিম মিল দুপৰীয়া যেতিয়া আহাৰ গ্ৰহণ কৰিম তাৰ 2 ঘণ্টা পিছত ধৰিলে মই 12টা বজাত আহাৰ গ্ৰহণ কৰিলো 2টা বজাত যেতিয়া মই ইউৰিনটো দিম হেতু কোৱা হ'ব পোষ্ট পেৰেন্ডিয়েল স্পেচিমেন কালেকচন বা পোষ্ট পেৰেন্ডিয়েল ইউৰিন স্পেচিমেন বুজিছা এটো ৰেন্ডমটো বুজা নাই ৰেন্ডমটো যিকোনো সময়ত ল'ব পাৰো আৰু পোষ্ট পেৰেন্ডিয়েলটো মানে ভাত খোৱাৰ 2 ঘণ্টা পিছত কিন্তু ইউৰিনত এটা কথা কৈ দিছে দুপৰীয়া ঠিক আছে তো দুপৰীয়া এটো দুপৰীয়া বুলি কথা নহয় একচুয়ালি আমি মেডিকেল ল্যাবত যিকোনো বস্তু যেতিয়া খোৱা তুমি 2টা বজাত খালে 4টা বজাত খালে 6টা বজাত 2 ঘণ্টা পিছে আমি যিকোনো বস্তু স্যাম্পল যদি দি দিও হে স্যাম্পলটো কোৱা হ'ব পোষ্ট পেৰেন্ডিয়েল গম পাইছা জি স্যাম্পল ব্লাড স্যাম্পল দিলেও তাক কোৱা হয় পোষ্ট পেৰেন্ডিয়েল ইউৰিন দিলেও কোৱা পোষ্ট পেৰেন্ডিয়েল মানে খোৱাৰ 2 ঘণ্টা পিছত কিহৰ কাৰণে লাগা হয় কিয় এটো জৰুৰী কিয় ইউজড কোড ইউজ হয় এই ইউৰিনটো আমি কি টেষ্টৰ কাৰণে দৰকাৰ হয় যেনে ইনসুলিন থেৰাপি মনিটৰিং ইন ডায়াবেটিস মেলিটাস যেতিয়া কিছুমান পেশেন্টক ইনসুলিন থেৰাপি দি থাকে এনেকুৱা পেশেন্ট কিছুমান তোমালোকে দেখিছা নহয় যে ইনসুলিনৰ ইনজেকচন ল'ব লাগে ডেইলি তো এনেকুৱা ডিজাইনৰ পেশেন্ট বিলাকক ক্ষেত্ৰত সেইবিলাক পেশেন্টৰ কাৰণে মৰ্নিং নহয় সেইবিলাক পেশেন্টক ভাত খুৱাব লাগিব 2 ঘণ্টা পিছত স্যাম্পল লৈ পেলাই ডায়াবেটিস মেলিটাসটো কি কৰিব কাৰণে ডায়াগনোজ কৰিব কাৰণে বা মনিটৰিং কৰিব কাৰণে কিমান কমিছে ইনসুলিনৰ পৰিমাণটো লাগে সুগাৰ পৰিমাণটো কিমান বাঢ়িছে বা কিমান কমিছে হে বাহা কমাটো সুৱাগে মনিটৰিং বুলি কোৱা হয় কিয় মনিটৰিং শব্দটো ইউজ কৰিছে ইয়া ডায়াগনোজ কিয় কৰা নাই ডায়াগনোজ কৰিলে সুগাৰটো পজিটিভ নে নেগেটিভ হেতু গম পাব ডায়াবেটিস আছে নে নাই হেতু গম পাব কিন্তু অলৰেডি গম পালে যে তাৰ বডিত ডায়াবেটিস আছে আৰু হেতু কাৰণে তাক কি দিয়া আছে ইনসুলিন থেৰাপি দি আছে তো হেতু কাৰণে যেহেতু হি গম পালে যে মোৰ বডিত বা পেশেন্টৰ বডিত ডায়াবেটিস হৈ আছে গতিকে তাক আমি ডক্টৰে কি দি থৈ দিছে ইনসুলিন থেৰাপি দি থৈছে হেতু কাৰণে ডেইলি ইনসুলিন লৈ থাকে গতিকে হে ডেইলি যে ইনসুলিন লয় সপ্তাহত এদিন বা মাহত এদিন কি কৰিব হে বস্তুত মনিটৰ কৰিবৰ কাৰণে হে টেষ্টটো কৰিব মনিটৰ কৰিব মানে মু বাঢ়িছে নে কমিছে হেতু কোৱা হয় মনিটৰিং টেষ্ট তো হে মনিটৰিং কৰিবৰ কাৰণে ডায়াবেটিস মেলিটাসটো মনিটৰ কৰিবৰ কাৰণে যেতিয়া আমি ইউৰিন দিম তেতিয়া আমাক কি লাগিব পোষ্ট পেৰেন্ডিয়েল লাগিব আৰু যদি আমি ডায়াবেটিসটো ডায়াগনোজ কৰিবৰ কাৰণে দি দিও তেতিয়াও পোষ্ট পেৰেন্ডিয়েল লাগে কিন্তু এটো ফাস্টিংটো হৈ যাব ব্লাডৰ এটা টেষ্ট আছে তেতিয়া আমাক পোষ্ট পেৰেন্ডিয়েল লাগে যাই হোক তো মনিটৰিং কৰিবৰ কাৰণে আমাক কি লগা হৈছে হেতু পোষ্ট পেৰেন্ডিয়েল স্পেচিমেন লাগিছে আৰু এটা কথা ইউৰো বিলিনোজেন নেক্সট আৰু এটা এক্সামিনেশনৰ কাৰণে ইউৰিনো বিলিনোজেন যেটো আমি পঢ়ি আছিলো যে হেদিনা কালি পঢ়িছিলো নে পৰহি তো হে ইউৰো বিলিনোজেনটো কাৰণে আমাক কি লাগে কেতিয়াবা পোষ্ট পেৰেন্ডিয়েল লাগে এনে নরমালি ভাইটো হৈ যায় বাৰু ফাস্টিংটো হৈ যায় নো প্ৰবলেম হল স্পেচিমেন কালেকচন এটা স্পেচিমেন কালেকচন আৰু এটা আছে এটো কিন্তু তুমি মৰ্নিংতে লোৱা ৰেন্ডমলি লোৱা লাগিলে তুমি পোষ্ট পেৰেন্ডিয়েল লোৱা কিন্তু কালেকচনৰ এটা ইউনিক ষ্টাইল এটা আছে আমাৰ ইউৰিনৰ এটা ইউনিক ষ্টাইল হেতুকে কোৱা হয় মিড ষ্ট্ৰীম স্যাম্পল মিড ষ্ট্ৰীমটো বুজি পোৱা নে মানে এই ফটোকিটালে মানে হে কৰা ফার্স্ট एक्चुअली কি হয় ফটোকিটা গুটেকিটা ক্লিয়ারলি আহা নাই ঠিক আছে ফটোটো বাদ দিয়া প্ৰথম মেল হক পেশেন্ট ফিমেল হক তাক প্ৰথম কব লাগিব তুমি স্যাম্পল দিয়া আগতে তুমি ইউৰিনৰ যিখিনি জায়গা পা ইউৰিন আহিব সেই জায়গাখিনি প্ৰথম ক্লিন কৰিব লাগিব হেতু সবে কিন্তু ক্লিন কৰিব লাগিব কন্টামিনেশন হ'ব পাৰে ইনফেকশন হৈ থাকিব পাৰে প্ৰথম ক্লিন কৰিব লাগিব ক্লিন কৰাৰ পিছত ফার্স্ট যিখিনি ইউৰিন আহিব সেইখিনি তুমি এৰি দিব লাগিব ফার্স্ট যিখিনি ইউৰিন ওলাব একদম মানে যেটা তোমাৰ স্টার্টিং হ'ব বিগিনিং যেটা হ'ব ইউৰিনেটিং যেটা স্টার্ট হ'ব প্ৰথমখিনি পেলাই দিবা তাৰ মাজৰখিনি কালেক্ট কৰিব লাগিব পেশেন্টক তুমি এনেকৈ বুজাব লাগিব কিন্তু
এটো অনলি তোমাৰ কাৰণে নহয় তুমি পেশেন্টক এনেকৈ ক'ব পাৰিব লাগিব তেতিয়াহে তুমি টেকনিশিয়ান হিচাপে হেই কৰিব পাৰিবা পেশেন্টক বুজাব লাগিব যে প্ৰথম ক্লিন কৰা ফাৰ্স্ট যিখিনি ইউৰিন আহিব সেইখিনি এভয়েড কৰা তাৰ পিছত কি বুলি কয় ইউৰিন অলপ লবা একে গুটেখিনি নলবা অলপ ইউৰিন থৈ দিবা যাতে তুমি টেমাটো বা কন্টেইনাৰটো অটৰাই দিয়াৰ পিছত অলপ ইউৰিন তুমি আকৌ পেলাই দিব পাৰা ঠিক আছে হেতু হল সেই মাজৰখিনি যে ললো প্ৰথমখিনি লোৱা নাই ইউৰিন ষ্টাৰ্টিং হোৱা পিছত কৈ আছো এজন মানুহে যদি ইউৰিন কৰিব ষ্টাৰ্ট কৰে আৰু খতম হোৱালৈ সেই মাজৰ যিখিনি প্ৰথমখিনি নলব লাষ্টৰখিনি নলব মাজৰখিনি লব হেতু কোৱা হ'ব মিড ষ্ট্ৰীম স্যাম্পল আৰু হেতুকে কোৱা হয় মিড ষ্ট্ৰীম স্যাম্পল ইজ প্ৰিফাৰেবল first part of urine is discarded and midstream sample is collected this is the method of collection for above all types মানে ওপৰ যিমান কিটা তুমি পহিলা তুমি ফার্স্ট মর্নিং এ লোৱা লাগিলে তুমি দুপৰীয়া লোৱা লাগিলে ভাত খোৱা 2 ঘন্টা পিছত লিয়া যেনেকে নোলোৱা তুমি ইউৰিনটো এটো স্টাইলত ললে হেতু সদায় হেতু বেটাৰ হয় আৰু হেতু ভাল এডকুৱেসি বা একুৰেট ৰিজাল্ট হয় নেক্সট স্লাইড এটো এটা লাষ্ট স্লাইড এখন বেছি দীঘল নহয় আৰু আমি অলপ শৰ্টকে পঢ়ি থাকিম প্ৰিজাৰ্ভেশন অফ ইউৰিনটো ইতে সোৱা ইউৰিনটো প্ৰিজাৰ্ভ কৰিব লাগিব কালেকশন কৰিলে নহব তাক আমি নেক্সট কি কৰিব লাগিব প্ৰিজাৰ্ভ কৰিব লাগিব তো প্ৰিজাৰ্ভ কৰিব কাৰণে সোৱা ইউৰিন শুড বি এক্সামাইন্ড ফ্ৰেছ অর উইদিন 1 আৱাৰ অফ ভয়েডিং ইন কেস অফ ডিলেড মানে একচুয়ালি কি হয় ইউৰিন যেতিয়া আমি ভয়েড কৰা মানে হল আমি অসমীয়াত ইউৰিন কৰি দিয়া হেতু কয় ভয়েড কৰি দিয়া কয় তো ইউৰিন যেতিয়া ভয়েডিং হ'ব ইউৰিন ভয়েডিং 1 ঘণ্টাৰ ভিতৰত তুমি টেষ্টটো কমপ্লিট কৰিব লাগিব ফ্ৰেছ ঠিক আছে যদি তুমি 1 ঘণ্টাৰ ভিতৰত কমপ্লিট কৰিব নোৱাৰা যদি কিবা কাৰণত পলম হৈ গল ল্যাব দূৰত আছিল তোমাৰ কি কয় ল্যাবত পেশেন্টস বেছি আছিল যাৰ কাৰণে তুমি 1 ঘণ্টাৰ ভিতৰত টেষ্ট কৰিব পৰা নাই তেতিয়া তেনেকে ক্ষেত্ৰত আমি তাক কেনেকে তাক আমি প্ৰিজাৰ্ভ কৰিম নম্বৰ 1 ৰেফ্ৰিজাৰেচন কৰিব লাগিব 4 ডিগ্ৰী সেলসিয়াছত কি কৰিব লাগিব ৰেফ্ৰিজাৰেচন কৰিব লাগিব ঠিক আছে এটো ফ্ৰিজ নহয় ফ্ৰিজটো বেলেগ ৰেফ্ৰিজাৰেচন বেলেগ ফ্ৰিজটোত কি হয় অনলি ঠাণ্ডা হয় ফ্ৰিজটো কাম কি অনলি ঠাণ্ডা অনলি ফৰ কুল ৰেফ্ৰিজাৰেটৰৰ অৰ্থ হল ইউ ক্যান বি ইনক্ৰিজ দা হিট মানে তুমি হিটটো বহাবও পাইবা হিটটো কমাবও পাইবা ধৰিলে ঠাণ্ডা বেছি গল তা গৰম কৰা ডিগ্ৰীটো কন্ট্ৰোল কৰিব পাইবা কিন্তু ফ্ৰিজত তেনেকুৱা নহয় তাত সিধা মাইনাসত যাব ইয়াত 4 ডিগ্ৰী সেলসিয়াস আছে যদি ফ্ৰিজত থোৱা -4 ডিগ্ৰী যাব মানে 0 পৰা হৰে বিলোটো কোৱা হয় ফ্ৰিজ আৰু আজিকালি ফ্ৰিজ বিলাকতে দুটা পাৰ্ট থাকে ৰেফ্ৰিজাৰেটৰ এটা পাৰ্ট ফ্ৰিজ এটা পাৰ্ট গতিকে খালি টাৰ্মটো মনত ৰাখিবা ৰেফ্ৰিজাৰেচন কৰিব লাগিব হা তো টলিউন বুলি এটা সলিউশন আছে Toluene is used to 1 ml per 50 ml of urine for 24 hours. যেতিয়া 24 ঘণ্টা কাৰণে এটা ইউৰিন আমি প্ৰিজাৰ্ভ কৰিব লাগে সাপোজ ধৰিলা আজি কোনোবা এটা ইউৰিন দিলে সন্ধিয়া ল্যাব বন্ধ কৰিলো ৰাতি 9টা বজাত ধৰিলা কোনোবাজন ল্যাব বন্ধ কৰি আছে বা ল্যাব সামৰি দিলে তেতিয়া এজন পেশেন্টে ক'লে যে মই বহুত দূৰৰ পৰা এটো ইউৰিন লৈ আহি আছিলো কি হ'ল লাষ্ট লাইটটো উলিয়াই দিয়া বহুত দূৰৰ পৰা কালি কৰিব লাগিব তেতিয়া 24 ঘণ্টা কাৰণে যদি সেই ইউৰিনটো প্ৰিজাৰ্ভ কৰিব লাগে তেতিয়া কি কৰিব লাগিব এই কেমিক্যালটোত আমি তাক ডুবাই দিব লাগিব কোনটো টলিউন নামৰ যেটো chemical তো ইয়াত কি হ'ব 1 ml used 1 ml মানে 50 ml ইউৰিনত 1 ml টলিউন দিয়া হয় ঠিক আছে দিবলে তাক থৈ দিলে হল পিছদিনাৰ কাৰণে 24 ঘণ্টাৰ কাৰণে ইউৰিনটো সেফ প্ৰিজাৰ্ভ হৈ গল তেতিয়া কোনো গুণাগুণ নষ্ট নহয় ইউৰিনটো নষ্ট নহয় ঠিক আছে লাষ্ট হল ফৰ্মেলিনটো মানে কি হল 6 to 8 drops of 40% formalin per 100 ml of urine is used it preserve RBCs and pus cells এটা লাষ্ট হল ইউৰিনটো একদম আমি ফৰ্মেলিনত সদায় ফৰ্মেলিনটো বহুত কমন হয় আৰু বহুত ইজি হয় ল্যাবত বহুত পুটকে পোৱা যায় ল্যাবত এটো মানে কম খৰচত পোৱা যায় গতিকে ফৰ্মেলিনটো মনত ৰাখিলে বেছি বেটাৰ হয় কি কৈছে 100 ml ইউৰিনত 6 to 8 drops মান কি কৰিব দিছে 6 পৰা 8 drops কি বুলি কয় 40% ফৰ্মেলিন দিবলে তাক আমি 24 ঘণ্টাৰ কাৰণে থব পাৰো এটা ধৰি লোৱা মানে ইউৰিন দিলে কিমান দিব 20 ml এটা 100 ml ত যদি 6 হয় 100 সাপোজ ধৰিলা 8 টো ধৰা 8 টোকে ধৰা 100 ml ইউৰিনত আমি 6 ড্ৰপ কি দিব লাগে ফৰ্মেলিন দিব লাগে 40% ফৰ্মেলিন 50 ml ত 4 ড্ৰপ 4 ড্ৰপ দিব লাগিব হয় নহয় 4 ড্ৰপ 25 ml ত কিমান দিব লাগিব 2 ড্ৰপ তো আমাক কি দিব পেশেন্টে 20 ml দিব 20 ml ত তুমি 2 ড্ৰপ বা 1 ড্ৰপ কি বুলি কয় কি দিব 40% ফৰ্মেলিন দিবলে তাক আমি 24 ঘণ্টা কাৰণে থৈ দিম পিছদিনা টেষ্ট কৰিম বাস খতম তো এখিনি হল এডকুৱেসি অফ স্পেচিমেন তো তোমালোকে মনত ৰাখিব লগা হলে স্যাম্পল কালেকশন কেনেকে কৰিবা স্যাম্পলটো প্ৰিজাৰ্ভেশন কেনেকে কৰিবা তো এই দুটা বস্তুই মেইন ঠিক আছে আজিলৈ এখিনিকে বুজিলো মাথাত এখিনিকে অলপ ৰিপিট কৰি থাকিবা ঘৰত অলপ চাবা বুজিবা